নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ সকলো ভালে আছে। জ্যোতিকা মিক্স আই টি চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মোৰ উপজা দিন আৰু এই উপজা দিনটোত আজি মই বিশেষ একো আয়োজন কৰা নাছিলোঁ, মাত্ৰ গোঁসাই ঘৰত অকণমান প্ৰসাদ দিছিলোঁ আৰু অকণমান খীৰ বনাইছিলোঁ। হঠাৎ ভাই বোৱাৰী আহিছিল আৰু আহি পেলাই তেওঁ মোক এটি উপহাৰ দিলে। সঁচাকৈ মই উপহাৰটো পাই আপ্লুত হ'লোঁ, ইমান ধুনীয়া উপহাৰ এটা মোক দিলে। তেওঁ অতি সুন্দৰকৈ নিজ হাতেৰে এটি কেক বনাই মোলৈ লৈ আহিছিল আৰু আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰিম। আহকচোন, কিনো কৰিলোঁ, সন্ধিয়া সময়টো কেনেকৈ, কেকটো কেনেকুৱানো চাওঁগৈ। আহকচোন ফ্ৰেণ্ডছ, চাওকচোন এই কেকটো লৈ আহিছিল মোৰ কাৰণে আৰু মই নভবাকৈয়ে আজি সন্ধিয়াটো এনেকৈ কেকটোৱে কাটি পেলাই মোৰ উপজা দিনটো মই সৰুকৈ পালন কৰিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। কেকটো সঁচাকৈ মোৰ ভাল লাগিছিল আৰু তেওঁ নিজ হাতেৰে বনাই পেলাই মোলৈ লৈ আহিছে। বিভিন্ন ধৰণৰ কেক তেওঁ বনাই থাকে, ইয়াতে ফটো এখন দুখন দিছোঁ বাৰু। আৰু এয়া ভাইটিৰ ছোৱালী আৰু এয়া তেওঁ ৰুণিমা ভাই বোৱাৰী, আৰু তেওঁ হাততে কেকটো লৈ আহিছে আৰু হাঁহিছে আহি পেলাই। হঠাৎ এয়া প্ৰসাদহে মই মাত্ৰ ৰেডি কৰি ৰাখিছিলোঁ আৰু গোটেইকেইটা আহি মোক ছাৰপ্ৰাইজ কৰিলেহি। এয়া ভাইটিৰ ল'ৰা, এয়া মোক কেকটো দি মোৰ মনটো ভাল লগাই দিলেহি। মই ভবাই নাছিলোঁ তেওঁ মনে মনে বনাই পেলাই মোক আহি পেলাই সেয়া কৰিলেহি। আৰু এয়া চাওক, ধুনীয়াকৈ সজাই পেলাই সিহঁতে কাটিবলৈ মোক ৰক্ষা নাইকিয়া কৰিলে আৰু মই কাটিছোঁ এই প্ৰসাদো খালে। তাৰপিছত মই কেকটো কাটিলোঁ, তেওঁলোকে কাটিবলৈ ক'লে, আনিছে যিহেতু ধুনীয়াকৈ বনায়, আৰু মই কাটিলোঁ আৰু সকলোকে খোৱালোঁ। এনেকৈ সৰুকৈ আয়োজন কৰিলোঁ আৰু নভবাকৈয়ে মোৰ বাৰ্থডেটো এনেকৈ হৈ গ'ল। আৰু আগতে কৰিছিলোঁ, এতিয়া এবছৰ মই কৰা নাই। তাৰপিছত খীৰ বনাইছিলোঁ, পিছে মাও খালে, চবেই খালে, মা বিচনাত আছে, গাও বেয়া অলপ, তেনেকৈ পতা নাই আৰু, নাই ভবা হ'লেও এনেকৈ সৰুকৈ পাতি থলোঁ আৰু। আৰু চবেই চবকে কেক খোৱালোঁ, চবেই খালে, এনেকৈ কোনো নোহোৱাকৈ আমাৰ বাৰ্থডেটো এনেকৈ হৈ গ'ল। এয়া ভাইটি ল'ৰা আৰু এয়া ভাইটি, তাকো খুৱাই দিলোঁ আৰু মোৰ ল'ৰা শুই আছিল, সি থাকিলে। আৰু বাও আহিছিলে পৰহি দিনা, আহি পেলাই মোক শ্বল এখন দিলে, চেণ্ডেল দিলে, আকৌ ভাইটিয়েও দিলে, শাৰী দিলে, এয়া চেণ্ডেল বায়ে দিছে, এয়া এওঁ দিছে, এনেকৈ গিফ্ট দিলে আৰু মোৰ সৰুকৈ বাৰ্থডেটো এনেকৈ আয়োজন হ'ল। নভবাকৈ এনেকৈ ধুনীয়া কেক এটা দি পেলাই মই আজি বাৰ্থডে সৰুকৈ অনুষ্ঠপীয়াকৈ পাতিলোঁ আৰু এয়া খীৰ বনাইছিলোঁ। অকণমান ভিডিঅ' কৰি থৈছিলোঁ, মই আগতে খীৰৰ ভিডিঅ' দিছোঁ, আপোনালোকে নিশ্চয় দেখিছে। আৰু এনেকৈ সৰুকৈ এয়া তাই বনোৱা মানে বোৱাৰীয়ে বনোৱা কেক, ভিডিঅ'টো মই স্মৃতিৰ কাৰণেহে ইয়াতে ৰাখি থলোঁ। আৰু কেনে পালে ক'বলৈ নাপাহৰিব। আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে, মই জ্যোতিকা আপোনালোকৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।